সাধু কথা। বহুদিন মাত নুশুনা জাতিবাসৰ মাটিলৈ মূৰ দোৱাই থকা আগবোৰে বতাহৰ বাহ ধৰি যিটো সুৰ গুণগুণাইছিল, জালাহৰ ইকৰাবোৰে নৈৰ পাৰৰ নলখাগৰিবোৰে উলু শৰণ আৰু বিৰিণাখেৰে ৰিপ ৰিপকৈ যিটো সুৰ গুণগুণাইছিল, নিশাৰ খোলা খিৰিকীৰে চৌপাশৰ ওখ অনুচ্চ গছবোৰে যিটো সুৰ বোৱাই আনিছিল, জীয়াই থকাটো যে ভয়ংকৰ সেই কথা ভাবিব পৰাজনে কাণ উনাই শুনিছিল সেই গান। বহুদিন বৰষুণ নপৰা মাটিৰ গৰাকীৰ ভঁৰাল উদং হৈ যেনেকৈ, বহুদিন অকলশৰে থকা গৰাকীৰ বিচনা উদং হৈ যেনেকৈ, নীতি কথাৰে সাধু নুশুনি মানুহ মৰে যেনেকৈ, তেনেকৈ চটফটাই থকা জীৱনে নীতি কথাৰ কথকসকলৰ অপেক্ষাত ৰৈ আছিল। তেতিয়ালৈ বহু দেৰি হৈছিল, কিয়নো আত্মাৰ তৃপ্তিৰ কথা নভবা এচামে সাধুবোৰৰ হাত ভৰি ভাঙিছিল, কিয়নো সাধু শুনা মানুহবোৰক নাকি লগাব পৰাতেই তেওঁলোকৰ নিয়ন্ত্ৰণৰ বাট বিচাৰি পাইছিল। বহুদিন মাত নুশুনা মুকলি জীৱনৰ পোৱালীয়ে সাধু কথাক নস্যাৎ কৰি যিটো সুৰ গুণগুণাইছিল, সি ইমানেই বেসুৰা আছিল যে দীৰ্ঘ আয়ুসৰ চৈতান পঁইতাচোৰাবোৰে বৰ মনোযোগেৰে শুনিছিল আৰু গণিব পৰাকৈ গানৰ অস্থি চন্মুখাৰহীন শৰীৰৰ কংকাল সিহঁতে পুতিবলৈ আৰম্ভ কৰিছিল। পৃথিৱীৰ আত্মাই